এগৰাকী স্বাৱলম্বী মহিলা। লক্ষীমপুৰ জিলাৰ নাৰায়ণপুৰৰ নিৰুমাই গগৈয়ে দেখুৱাইছে এক সুন্দৰ নিদৰ্শন। লক্ষীমপুৰ জিলাৰ ঢলপুৰৰ নিৰুমাই গগৈয়ে দেখুৱাইছে এক সুন্দৰ নিদৰ্শন। কাপোৰৰ ব্যৱসায়ৰ জৰিয়তে নিজে স্বাৱলম্বী হোৱাৰ লগতে অঞ্চলটোৰ বহু মহিলাক দিছে কৰ্মসংস্থাপন। উল্লেখযোগ্য যে উচ্চ শিক্ষিত মহিলা নিৰুমাই গগৈয়ে কিছুদিন পূৰ্বে চৰকাৰী চাকৰি এৰি সম্পূৰ্ণ একক প্ৰচেষ্টাৰে আৰম্ভ কৰিছিল এক কাপোৰৰ ব্যৱসায়। আৰু বৰ্তমান সময়ত এই ব্যৱসায়ৰ জৰিয়তে নিৰুমাই গগৈ হৈ পৰিছে বহুতৰ বাবে আদৰ্শস্বৰূপ। নমস্কাৰ, মই নিৰুমাই গগৈ চেতিয়া। মোৰ ঘৰ লক্ষীমপুৰ দাধৰা গোসানীপুখুৰী। মই সম্পূৰ্ণ একক প্ৰচেষ্টাৰে আজি এক বছৰৰ পৰা মামু হেণ্ডলুম টেক্সটাইল হিচাপে এই প্ৰতিষ্ঠানটি প্ৰতিষ্ঠা কৰিছোঁ। মই নিজৰ লগতে মোৰ আৰু কেইবাগৰাকী মহিলাক সংস্থাপন দিয়াৰ প্ৰয়াস কৰিছোঁ। মোৰ লগতে কেইবাটাও পৰিয়াল বৰ্তমান পোহপালিত হৈ আছে। মোৰ ঠিকনা হ'ল আমাৰ ঢলপুৰ দাধৰা, আমাৰ এই অঞ্চলটোৰ নাম হ'ল গোসানীপুখুৰী। কেনেদৰে উপকৃত হৈছে আপুনি? আমি আৰ্থিকভাৱে অলপ সচ্ছল হ'বলৈ পাৰিছোঁ আৰু বাকী মহিলাসকলেও অকণমান উপকৃত হৈছে। আমি জানিব পাৰিছোঁ যে আপুনি চাকৰি প্ৰত্যাখ্যান কৰি আচলতে বিজনেছত হাত দিছে, ব্যৱসায়ত হাত দিছে। হয়, মই নবোদয় বিদ্যালয়ত অসম বিভাগৰ শিক্ষয়িত্ৰী হিচাপে কাম কৰিছিলোঁ। ঘৰুৱা কিছুমান সমস্যা বা নিজেও চাকৰিৰ প্ৰতি অলপ অনীহা নিচিনা হ'ল। নিজে কিবা এটা স্বাধীনভাৱে স্বাৱলম্বী হ'বলৈ কিবা এটা কৰা মানে মন আছিল, সেইকাৰণে ঘূৰি আহিলোঁ। আহি ঘৰতে এই কামটি লাহে লাহে আৰম্ভ কৰিলোঁ আৰু মহিলাসকলকো আগবঢ়াই নিয়াত সহায়ক হ'ব বুলি ভাবিলোঁ আৰু। আচলতে বৰ্তমান সময়ত নিবনুৱাসকল আচলতে চাকৰি বেছি বেছি ধাবিত হোৱা দেখিবলৈ পোৱা যায়। তেনেক্ষেত্ৰত আপুনি সেইসকল যুৱকক কি ক'ব খুজিব? চাকৰিটো বেয়া বস্তু নহয়, তেওঁলোকে লাগক, ভালকৈ পঢ়া শুনা কৰক, চাকৰি লওক, বা সকলোৱে সেইটো ক্ষমতা নাথাকিবও পাৰে ন চাকৰি এটা পোৱাৰ। তেওঁলোকে নিজে কিবা এটা চেষ্টা কৰকচোন, সৃষ্টিশীল মন এটা লগাওকচোন, কিবা এটা কাম কৰি উপকৃত হ'ব পাৰি নেকি, স্বাধীনভাৱে, বিশেষকৈ স্বাধীনভাৱে কিবা কৰিব পাৰি নেকি, তেওঁলোকে চেষ্টা চলালে হ'ল। নাৰায়ণপুৰৰ পৰা ৰাজীৱ হাজৰিকাৰ প্ৰতিবেদন, ইনিউজ এনি।